তুমি এনেকুৱা এটা দিন বিচৰা তুমি তুমি এনেকুৱা এটা দিন বিচৰা এডাল মমৰ দৰে গলি গলি শেষ হৈ যাম মই আৰু অনন্ত সুখৰ সজাত এটা চৰাই হৈ উমলি থাকিবা তুমি বিচৰানে তুমি এনে এটা দিন মোৰ মৃত্যুৰ সংবাদ এটা বিৰাট দুঃসংবাদ হ'ব পাৰে আৰু এনে এটা দুঃসংবাদ কঢ়িয়াই আনিব পাৰা কেৱল তুমি যোৰ পৰা আৰম্ভ কৰিব পাৰোঁ মই মৃত্যুৰ দৰে এটা জীৱন মই ভবা কথাটো তোমাৰ বাবে সঁচা নহবও পাৰে যিদৰে নাথাকিব পাৰে কোনো মিল তোমাৰ সতে মোৰ তথাপি তুমিও ভাল পোৱা জীৱন ঠিক ঠিক মোৰ দৰে